নমস্কাৰ বন্ধুসকল, স্বৰ্গীয়াৰী গীতু চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু শ্বেয়াৰ কৰক। আহকচোন আমি আজি ৰেচিপিটোলৈ যাওঁ, কি বনাইছোঁ তাকেনো চাওঁ। আজি মই বনাম শুকান মাছ। এইখিনি দেখিছেনে, শুকান মাছ গৰম পানী দি ধুই ল'লোঁ। এইখিনি মই মিক্সিত গুড়ি কৰিম এইখিনি মই মিক্সিত গুড়ি কৰিম এতিয়া দুটা কেঁচা জলকীয়া দিলোঁ ইয়াতে। তাৰপিছত এইখিনি গুড়ি কৰি হৈ গ'ল। অলপমান মই গুড়ি নকৰাকৈ থৈ দিছোঁ এনেকৈ চুবাই খাবলৈ। কেৰাহীটো গৰম হ'বলৈ দিলোঁ। এতিয়া মই ইয়াতে তেল দিম। তেল দিলোঁ, তেলখিনি অলপ গৰম হোৱাত মই ইয়াতে নিমখ দি দিলোঁ। নিমখকণ দিয়াৰ পিছত মই ইয়াতে এতিয়া তেজপাত দিম। তেজপাত দিলোঁ, তাৰপিছত মই পিঁয়াজ দিম। এতিয়া পিঁয়াজ আৰু তেজপাতখন এতিয়া ভাজি ল'ব অলপ। তাৰপিছত অলপ ৰঙচঙীয়া হোৱালৈ ভাজি ল'ব। ইয়াতে দিম এতিয়া মই দুটা তিনিটা কেঁচা জলকীয়া। আপোনালোকে যিমান জ্বলা খায় তেনেকৈ দিব পাৰে জেইটা দিয়ে। কেঁচা জলকীয়া দি অলপ ভাজি ল'লোঁ, ভজাৰ পিছত অলপ ৰঙচঙীয়া হোৱালৈকে ভাজিলোঁ। তাৰপিছত এতিয়া মই দিম যিখিনি মই খুন্দি লোৱা নাছিলোঁ সেই শুকান মাছখিনি দিলোঁ। এইখিনি অলপ ভাজি ল'ম, অলপ জাষ্ট ভাজা হোৱালৈকে, অলপ ভাজা হোৱালৈকে ভাজিম এইখিনি। এতিয়া মই ইয়াতে হালধি দিম। হালধিকণ দিলোঁ। হালধিকণ দিয়াৰ পিছত অলপ ভাজি ল'লোঁ। এতিয়া দেখিছে ৰংচঙীয়া হৈছে। তাৰপিছত ইয়াতে দিম মই এতিয়া আদা আৰু নহৰু পিচি থোৱা, খুন্দি লোৱা আদা নহৰু দিলোঁ। তাৰপিছত এইখিনি ভালদৰে লৰাই লৰাই ভাজিব। এইখিনি ভাজি ল'লোঁ। তাৰপিছত এতিয়া মই যিখিনি মই খুন্দি লৈছিলোঁ সেইখিনি মই এড কৰি দিম। খুন্দি লোৱা শুকান মাছখিনি মই এতিয়া এড কৰি দিলোঁ। এইখিনিও ধুনীয়াকৈ চাৰিওফালে যাতে তেল লাগি যায় তেনেকৈ ভাজিব। তেল পিঁয়াজ গোটেইখিনি যাতে মিক্স হৈ যায় তেনেকৈ ভাজি ল'লে হ'ল ভালদৰে। এইখিনি ভাজিলোঁ। একদম ল' ফ্লেমত ভাজিছোঁ মই। এইখিনি ৰংচঙীয়া হৈছে আৰু দেখিছেনে আপোনালোকে। এতিয়া মই ইয়াতে বিলাহী এড কৰিম। বিলাহীখিনি দিলোঁ। বিলাহীখিনি দিয়াৰ পিছত এইখিনি লৰাইলোঁ। বিলাহীখিনি দিয়া দেখুওৱা নহ'ল দেই, চৰি, ক্ষমা কৰিব। বিলাহীখিনি দিলোঁ। দিয়াৰ পিছত এইখিনি অলপ ঢাকিও লৈছোঁ কোমলি যোৱাকৈ। তাৰপিছত ঢাকনিখন উঠোৱাৰ পিছত উঠোৱাখিনিও দেখুওৱা নহ'ল বাৰু। এতিয়া মই ইয়াতে পানী এড কৰিলোঁ। পানী এড কৰিলোঁ ইয়াতে। তাৰপিছত পানী এড কৰিলোঁ।
এতিয়া অলপ জুইটো বৰাই দিলো বৰাই দিয়া পিছত এখিনি উতলিবলৈ দিলে হ'ল উতলিবলৈ দিলো এতিয়া এখিনি এতিয়া মই ইয়াতে এড কৰিছো জালুক জালুক খুন্দিলোৱা জালুকৰ গুড়ি এখিনি দেখিছেনে ধুনীয়া হৈছে দেখিবলৈ শুকান মাছ খাই ভাল পোৱা সকলে এনেকৈ বনাই খালে খাই ভাল পাব ট্ৰাই কৰি চাবচোন এবাৰ কেনে হ'ল হৈ গৈছে মোৰ শুকান মাছৰ চাটনি ক'ব পাৰে ভাজি ক'ব পাৰে এইখন হৈ গৈছে প্ৰায় এতিয়া মই ইয়াতে দিম মানধনিয়া এই মানধনিয়াটো মই সৰুতে কি কৈছিলোঁ জানেনে কৰত মছলা কাৰণ তাৰ মানধনিয়াৰ ছাইডবোৰ যে কৰতটোৰ দৰে ঘাট ঘাট থাকে সেইকাৰণে মই কৰত মছলা বুলি কৈছিলোঁ সৰুতে দিলোঁ মই মানধনিয়া তাৰপিছত অলপ লৰাই দিলোঁ অফ কৰি দিলোঁ এইখিনি ৰেডি হৈ গ'ল আপোনালোকে বনাই খাই চাব পাৰে